নমস্কাৰ মই কল্পিতাই আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে আজি ফ্ৰেণ্ডছ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ এখন টছ মুগাৰ মেখেলা হয় এই মেখেলাখনত মই কি ধৰণে কেনেকৈ মই ব্লক প্ৰিণ্ট কৰিলোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে আৰু চাই যদি ভাল পায় প্লিজ এটা লাইক কৰিব কমেণ্ট কৰিব আপুনি যদি নতুনকৈ চাই আছে মোৰ ভিডিঅ' তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এইখনেই হৈছে সেই মেখেলাখন এখন প্লেইন চিলাই থোৱা আছিলে মেখেলাখন আৰু মই এতিয়া ব্লকখিনি ৰেডি কৰি ল'ম আৰু ব্লকখিনি ৰেডি কৰিবৰ কাৰণে মই ইয়াতে লৈছোঁ ৰিফাইন তেল এটা কণ্টেইনাৰত লৈ লৈছোঁ আৰু এতিয়া মই এই ব্লক যিখিনি আছে এই ব্লকখিনি মই এই তেলত মই ডুবাই পেলাই থৈ দিম এক ৰাতিৰ কাৰণে আৰু মোক আগতে কিছুমান ভিডিঅ'ত মোক কিছুমানে প্ৰশ্ন কৰিছিলে যে ব্লকবিলাক আমি মিঠাতেলত থ'লে হ'বনে নাই মিঠাতেলত মই থোৱা নাই তেনেকৈ আৰু মিঠাতেলৰ যিটো এটা দাগ আহি যাব পাৰে সেইটো কাৰণে মই মিঠাতেলত ৰখা নাই কিন্তু মিঠাতেলৰ বদলি আপোনালোকে পানীটো থৈ চাব পাৰে এতিয়া চাওক ব্লকখিনি ৰেডি কৰা হৈ গৈছে আৰু তাৰপিছতে মই লৈছোঁ কাপোৰ বা এখন টিচু পেপাৰ আপোনালোকে ল'ব পাৰে আৰু চাওক মই এইখিনি ব্লক এনেকৈ তেলত ডুবাই থৈছিলোঁ এক ৰাতিৰ কাৰণে আৰু নেক্সট ডে ৰাতিপুৱা মই মানে উঠাইছোঁ এইখিনি মই আগতে ব্যৱহাৰ কৰা ব্লক আছে একেখিনিকে মই আপোনালোকক দেখুৱাই দিছোঁ আৰু চাওকচোন যেতিয়া ব্লক টুকুৰা ব্যৱহাৰ কৰি থাকে সেই টুকুৰা ব্লক বাৰে বাৰে আপোনালোকে তেলত নুডুবিয়ালেও হ'ল যেতিয়া ব্লক টুকুৰা নতুন হৈ থাকে তেতিয়া ডুবাই ল'লেই হ'ল আৰু চাওক এতিয়া মই কালাৰটো ৰেডি কৰিম আৰু কালাৰ ৰেডি কৰিবৰ কাৰণে প্ৰথমতে মই লৈছোঁ এখন ফ'ম শ্বীটখন আপোনালোকে দুখন মানে এখনৰ ওপৰত এখন তেনেকৈও জাপি ল'ব পাৰে আৰু ইয়াতে মই লৈছোঁ কালাৰ এয়া ফেব্ৰিকৰ কালাৰ হয় আৰু বেলেগ ডাই কালাৰো আহে সেইবিলাকো আপোনালোকে দিব পাৰে ইয়াতে আজি মই কালাৰখিনিত কোনো ধৰণৰ মিডিয়াম ব্যৱহাৰ কৰা নাই যিহেতু মোৰ কালাৰৰ যিটো মানে হেৰিটো পৰিমাণটো ঠিকেই আছিলে ইয়াতে পানীও দিয়া নাই ডাইৰেক্ট মই কালাৰটোৱে ব্যৱহাৰ কৰিছোঁ ব্লক প্ৰিণ্ট কৰোঁতে অলপমান কালাৰটো বেছিকৈ লাগে সেইকাৰণে অলপমান ভালকৈ উলিয়াই ল'ব কালাৰটো মানে ফ'ম শ্বীটখনত আৰু নহ'লে মানে ইয়াৰ যিটো চাপটো ভালকৈ নাহিব সেইটো কাৰণে ভালকৈ অলপমান কালাৰ বেছিকৈ লৈ ল'ব আৰু এতিয়া মই আপ ডাউন বুলি লিখি থৈছোঁ তেতিয়া মানে ধৰিবলৈ সুবিধা হয় কোনটো ওপৰ তল আৰু এতিয়া চাওক মই এক ছাইডৰ পৰা লাহেকৈ বহাই গৈছোঁ আৰু মই মেখেলাখনৰ ভিতৰ ছাইডে এখন বেলেগ এখন কাপোৰ দি লৈছোঁ যাতে তলফালে ইয়াৰ দাগটো নালাগে আপোনালোকৰ যদি কালাৰটো অকণমান ডাঠ হোৱা যেন পায় তেতিয়াহ'লে আপোনালোকে মিডিয়াম ব্যৱহাৰ কৰিব পাৰে মিডিয়াম ওৱানটো ব্যৱহাৰ কৰিব পাৰে আৰু লগতে স্পঞ্জ যিটো ফ'ম শ্বীট লৈছোঁ সেই ফ'ম শ্বীট টুকুৰা অকণমান প্ৰথমতে তিয়াই ল'ব তেতিয়া কালাৰটো ঢালিলে মানে অলপমান মানে ধুনীয়াকৈ মিলি যায় গোটেই ফ'ম শ্বীটখনত আৰু চাওকচোন এনেকৈ মই এটা লাইন পূৰাকৈ কৰি যাম আপোনালোকৰ যদি এনেকুৱা লাগে যে কালাৰটো অকণমান পাতল হৈ আছে তেতিয়াহ'লে আপোনালোকে ইয়াৰ ওপৰত আৰু এটা কোট কৰি দিব পাৰে মানে আৰু এবাৰ ব্লকটো বহাই দিব পাৰে কালাৰ লৈ পেলাই কিন্তু পুনৰ এবাৰ যেতিয়া ব্লকটো বহাব তেতিয়া সাৱধানে বহাব যাতে একদম জেগাত বহে নহ'লে অকণমান যদি ইফাল সিফাল হৈ যায় ব্লক টুকুৰা তেতিয়া কিন্তু দেখিবলৈ বেয়া লাগিব এই ধৰণে চাওক এতিয়া মই ছেকেণ্ড লাইনটো কৰি আছোঁ এনেকৈ দুটা লাইন হৈ যোৱাৰ পিছতে মই ইয়াত বেলেগ ডিজাইন দিম আপোনালোকে চাই যাওকচোন ভিডিঅ'টো আৰু যিসকলে আজি নতুনকৈ চাই আছে মোৰ ভিডিঅ' তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ইয়াতে মই এতিয়া ব্লেক কালাৰ দিছোঁ যিহেতু ব্লেক কালাৰটো কৰিলে মানে মিলি যাব ব্লেক এতিয়া মই এই ব্লেক একেখন ছিটতে মই ব্লেক কালাৰটো দি লৈছোঁ আৰু এই ব্লেকখিনি মই এটুকুৰা বেলেগ ব্লক ল'ম এটুকুৰা সৰু ব্লক আছে এইটো আগতেও মই ব্যৱহাৰ কৰিছোঁ আৰু এইটো দি পেলাই এটা ধুনীয়া পেটাৰ্ণ বনাবলৈ চেষ্টা কৰিম আৰু চাওকচোন এই ধৰণে সৰু সৰুকৈ মই এই ফুলৰ ডিজাইনটোৱেদি মই কৰি যাম আপোনালোকে এনেকৈ দুটা তিনিটা ব্লক ব্যৱহাৰ কৰি পেলাই এনেকৈ ধুনীয়া ধুনীয়া পেটাৰ্ণ বনাব পাৰে
আপোনালোকে ভিডিওটো ইমান সময় চাই আছে তাৰ বাবে আপোনালোক সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু ফ্ৰেণ্ডছ চকচোন এয়া মোৰ অলমষ্ট মেখেলাখন কৰি পেলাই হৈ গৈছে আৰু চাওঁচোন আহক ইয়াৰ ফাইনেল লুকটো আৰু কেনেকুৱা লাগিছে আপোনালোকৰ আজিৰ এই টচ মুগা মেখেলাখনত আপোনালোকে জনাবলৈ নাপাহৰিব ঠিক আছে ফ্ৰেণ্ডছ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ।